নমস্কাৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে স্পট অন আৰু ষ্টুডিঅ'ত মই জিতুল শইকীয়া দিবলৈ মোৰ তাৰ এক গুৰুত্বপূৰ্ণ খবৰ পদ পথৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ বাবে এতিয়া এক ডাঙৰ ঘোষণা কৰা পৰিলক্ষিত হৈছে এক ভাল ঘোষণা কৰা পৰিলক্ষিত হৈছে ভাৰত চৰকাৰৰ প্ৰধানমন্ত্ৰীয়ে এখন নতুন আঁচনি মুক্ত কৰিছে এখন নতুন আঁচনি মুকলি কৰিছে যিখন আঁচনিৰ জৰিয়তে ক্ষুদ্ৰ ব্যৱসায়ীসকল লাভাবান্বিত হ'ব আৰু কি আছে ধৰা আচলতে এই আঁচনিখনত আৰু এই আঁচনিখনৰ বাবে ক্ষুদ্ৰ ব্যৱসায়ীসকলে কেনেদৰে আবেদন কৰিব লাগিব সেই সবিশেষ এই মুহূৰ্তত সবিস্তাৰে লৈ আহিছো দা স্পটনৰ দৰ্শকসকলক দ্য স্পটন চাই থকা প্ৰতিগৰাকী দৰ্শকৰ বাবে পদ পথৰ ব্যৱসায়িক লৈ ভাৰত চৰকাৰৰ ডাঙৰ ঘোষণা আৰু ভাৰত চৰকাৰে গ্ৰহণ কৰিছে ৰূপান্তৰমুখী পদক্ষেপ এইবাৰ ক্ষুদ্ৰ ব্যৱসায়ৰ বাবে ভাল খবৰ লৈ অহা পৰিলক্ষিত হৈছে ভাৰত চৰকাৰে আৰু মুকলি হ'ল পি এম ষ্টিট ভেণ্ডাৰ্ছ আত্মনিৰ্ভৰ আঁচনি মুকলি কৰি দিছে আজি এখন নতুন আঁচনি মুকলি কৰি দিয়াৰ খবৰ এই মুহূৰ্তত আহি পৰিছে আৰু এই আঁচনিৰ জৰিয়তে লাভাবান্বিত হ'ব ক্ষুদ্ৰ ব্যৱসায়ীসকল ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ স্বাৰ্থত এতিয়া ভাল কাম কৰা পৰিলক্ষিত হৈছে আৰু ক্ষুদ্ৰ ব্যৱসায়িক প্ৰদান কৰিব দহ হেজাৰলৈ চিকিউৰিটিমুক্ত ঋণ আৰু নিয়মীয়া ঋণ পৰিশোধ কৰা প্ৰতিগৰাকী ব্যৱসায় লাভ কৰিব সাত শতাংশ পৰ্যন্ত ৰেহাই আৰু ডিজিটেল লেনদেনত বছৰি বাৰশ টকালৈ কেছবেক লাভ কৰিব ক্ষুদ্ৰ ব্যৱসায়সকলে এই মুহূৰ্তত জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ পদ পথৰ ব্যৱসায়িক লৈ ভাৰত চৰকাৰে ডাঙৰ ঘোষণা কৰা পৰিলক্ষিত হৈছে আৰু আনহাতে সময়ত ঋণ পৰিশোধ কৰিলে দ্বিতীয় কিস্তিত বিশ হাজাৰ টকা লাভ কৰিব পাৰিব ক্ষুদ্ৰ ব্যৱসায়ীসকলে আৰু তৃতীয় কিস্তিত লাভ কৰিব পাৰিব পঞ্চাছ হাজাৰকৈ টকা আৰু আবেদন কৰিবৰ বাবে শীঘ্ৰেই আপুনি যোগাযোগ কৰিব লাগিব আপোনাৰ নিকটৱৰ্তী আপোনাৰ ওচৰত থকা পৌৰসভা অথবা পৌৰ নিগমৰ কাৰ্যালয়ৰ সৈতে আৰু লগতে এটা বিশেষ ৱেবছাইট মুকলি কৰি দিয়া হৈছে পি এম ছেৱানিধি মহ ডট গভ ইন নামৰ এটা ৱেবচাইট এতিয়া মুকলি কৰি দিয়া হৈছে মই পুনৰবাৰ জনাবলৈ যত্ন কৰি আছো দ স্পট অন চাই থকা প্ৰতিগৰাকী দৰ্শকক পি এম চেৱানিধি ডট মহুৱা ডট গভ ডট ইন নামেৰে এটা ৱেবছাইট এতিয়া মুকলি কৰি দিয়া হৈছে আৰু এই ৱেবছাইটৰ জৰিয়তে আপোনালোকে বিতং তথ্য লাভ কৰিব পাৰিব আৰু এই ৱেবছাইটৰ জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰিব প্ৰতিগৰাকী ক্ষুদ্ৰ ব্যৱসায়ৰ স্বাৰ্থত এতিয়া প্ৰতিগৰাকী ক্ষুদ্ৰ ব্যৱসায়িক লাভাবান্বিত কৰিবৰ বাবে ভাৰত চৰকাৰে এতিয়া নতুন পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে এখন নতুন আঁচনি তেখেতসকলে প্ৰণয়ন কৰা পৰিলক্ষিত হৈছে আৰু এই আঁচনিৰ জৰিয়তে ভাৰতবাসী প্ৰতিগৰাকী ক্ষুদ্ৰ ব্যৱসায় দৰাচলতে পদপথৰ যিসকল ব্যৱসায় পদপথৰ ব্যৱসায়সকলক আত্মনিৰ্ভৰশীল কৰিবৰ বাবে এই আঁচনি এতিয়া প্ৰণয়ন কৰা পৰিলক্ষিত হৈছে পি এম ষ্টিত ভেণ্ডাৰ্ছ নামৰ এখন আঁচনি এই মুহূৰ্তত প্ৰণয়ন কৰিছে ভাৰত চৰকাৰৰ তৰফৰ পৰা আৰু যিখন আঁচনিৰ জৰিয়তে এতিয়া বহুকেইটা সুবিধা প্ৰদান কৰা পৰিলক্ষিত হৈছে পদপথৰ ব্যৱসায়ীসকললৈ আৰু এই মুহূৰ্তত জনাই আছোঁ কি কি সুবিধা লাভ কৰিব আপোনালোকে কি কি সুবিধা লাভ কৰিব পাৰিব পদপথৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলে ক্ষুদ্ৰ ব্যৱসায়ক প্ৰদান কৰিব দহ হেজাৰলৈ চিকিউৰিটিমুক্ত ঋণ যি ঋণ তেখেতসকলে প্ৰদান কৰিব ভাৰত চৰকাৰৰ তৰফৰ পৰা যি ঋণ প্ৰদান কৰা হ'ব দহ হাজাৰ টকা সেই দহ হাজাৰ টকাৰ ঋণ ঋণ সম্পূৰ্ণৰূপে চিকিউৰিটি মুক্ত হ'ব আপোনালোকে তাৰ বাবে কোনো ধৰণৰ চিকিউৰিটি মানি দিব নালাগে আপোনালোকে সেই ধন লাভ কৰাৰ পিছত আপোনালোকে চিকিউৰিটি মানি দিয়াৰ কোনো প্ৰয়োজন নাই আৰু নিয়মীয়া ঋণ পৰিশোধ কৰা ব্যৱসায়ে লাভ কৰিব সাত শতাংশ পৰ্যন্ত ৰেহাই যিসকলে এই ঋণ নিয়মীয়াভাৱে পৰিশোধ কৰিব তেখেতসকলে সাত শতাংশ পৰ্যন্ত ৰেহাই পাব বুলি এই মুহূৰ্তত মন্তব্য কৰা পৰিলক্ষিত হৈছে আৰু ডিজিটেল লেনদেনত বছৰি বাৰশ টকালৈকে পাব কেছবেক ক্ষুদ্ৰ ব্যৱসায়ীসকলে বাৰশ টকালৈ কেছবেক পোৱাৰ সম্ভাৱনা আছে আৰু সময়ত ঋণ পৰিশোধ কৰিলে দ্বিতীয় কিস্তিত লাভ কৰিব বিছ হাজাৰ টকা প্ৰথম কিস্তিত দহ হাজাৰ টকা প্ৰদান কৰা হ'ব আৰু দহ হাজাৰ টকাৰ ঋণ যদি সময়মতে পৰিশোধ কৰে সময়মতে পৰিশোধ কৰিলে দ্বিতীয় কিস্তিত লাভ কৰিব বিছ হাজাৰকৈ টকা আৰু তৃতীয় কিস্তিত যদি দ্বিতীয় কিস্তিৰ ঋণ আপোনালোকে সময়মতে মাৰিব পাৰে সময়মতে ঋণ আপোনালোকে প্ৰদান কৰিব পাৰে দান কৰিব পাৰে তেতিয়াহ'লে আপোনালোকে তৃতীয় কিস্তিত পঞ্চাছ হাজাৰ টকা লাভ কৰিব বুলি এই মুহূৰ্তত মন্তব্য কৰা পৰিলক্ষিত হৈছে প্ৰধানমন্ত্ৰীয়ে এই মুহূৰ্তত এক মন্তব্য কৰিছে আৰু প্ৰধানমন্ত্ৰীয়ে এই মুহূৰ্তত এক নতুন আঁচনি ৰূপান্তৰ কৰিছে এক নতুন আঁচনি মুকলি কৰা পৰিলক্ষিত হৈছে আমি স্ক্ৰীণত দেখুৱাইছোঁ টুইটাৰত ভাইৰেল হৈ পৰিছে সেই আঁচনিখনৰ এখন বিশেষ পোষ্টাৰ আৰু সেই পোষ্টাৰখন এই মুহূৰ্তত আমি দেখুৱাবলৈ যত্ন কৰি আছোঁ দ্য স্পট অন চাই থকা প্ৰতিগৰাকী দৰ্শকৰ বাবে শিক্ষামন্ত্ৰী ৰনোজ পেগুৱাই দৰাচলতে টুইটাৰ যোগে প্ৰধানমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰা পৰিলক্ষিত হৈছিল আৰু লগতে তেখেতে এই পষ্টটো কৰা পৰিলক্ষিত হৈছিল কেনেদৰে দৰাচলতে আপোনালোকে আবেদন কৰিব পাৰিব তাৰ ওপৰতো প'ষ্ট কৰিছে আৰু আবেদন কৰিবৰ বাবে শীঘ্ৰে আপোনালোকে যোগাযোগ কৰিব লাগিব আপোনালোকৰ নিকটৱৰ্তী পৌৰসভা অথবা পৌৰ নিগমৰ কাৰ্যালয়ত যদি আপোনালোকৰ পৌৰসভা হয় তেতিয়াহ'লে আপোনালোকে পৌৰসভাত আপোনালোকে আবেদন কৰিব পাৰিব আনহাতে গুৱাহাটী মহানগৰীৰ যিসকল ক্ষুদ্ৰ ব্যৱসায় আছে তেখেতসকলে পৌৰ নিগমৰ কাৰ্যালয়ত গৈ আবেদন কৰিব পাৰিব এই যি নতুন আঁচনি এই নতুন আঁচনিৰ ধন লাভ কৰিবৰ বাবে তেখেতসকলে আবেদন কৰিব পাৰিব আনহাতে আপোনালোকে অধিক তথ্য যদি জানিব বিচাৰে এই আঁচনি সন্দৰ্ভত যদি আপোনালোকে অধিক তথ্য জানিবলৈ বিচাৰে তেতিয়াহ'লে পি এম ছেবানিধি ডট মহুৱা ডট গভ ডট ইন নামৰ যিটো ৱেবছাইট আকৌ পুনৰবাৰ জনাবলৈ যত্ন কৰিছোঁ পি এম ছেবানিধি ডট মহুৱাছ ডট গভ ডট ইন এই ৱেবছাইটটোত আপোনালোকে লগ ইন কৰিব লাগিব আৰু এই ৱেবছাইটটোত লগ ইন কৰি আপোনালোকে বিতং তথ্য জানিবলৈ পাৰিব আৰু তাৰপিছতে আপোনালোকে এই ৱেবছাইট যোগেও আবেদন কৰিব পাৰিব এই বিশেষ ধন লাভৰ বাবে এই মুহূৰ্তত ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতাধীন নেতৃত্বাধীন ভাৰত চৰকাৰে এতিয়া গুৰুত্বপূৰ্ণ ঘোষণা কৰা পৰিলক্ষিত হৈছে ডাঙৰ খবৰ লৈ আহিছে আৰু ভাৰত চৰকাৰে গ্ৰহণ কৰিছে ৰূপান্তৰমুখী পদক্ষেপ মুকলি কৰা হ'ল পি এম ষ্ট্ৰিট ভেণ্ডাৰ্ছ আত্মনিৰ্ভৰ আঁচনি আৰু এই আঁচনিৰ জৰিয়তে লাভাবান্বিত হ'ব ক্ষুদ্ৰ ব্যৱসায়ীসকল ক্ষুদ্ৰ ব্যৱসায়ীক প্ৰদান কৰিব দহ হেজাৰ চিকিউৰিটি মুক্ত ঋণ আৰু নিয়মীয়া ঋণ পৰিশোধ কৰা ব্যৱসায় লাভ কৰিব সাত শতাংশ পৰ্যন্ত ৰেহাই ডিজিটেল লেনদেনত বছৰি বাৰশ টকালৈ কেছবেক লাভ কৰিব পাৰিব আৰু সময়ত ঋণ পৰিশোধ কৰিলে দ্বিতীয় কিস্তিত বিশ হাজাৰ টকা লাভ কৰিব আৰু যদি আপোনালোকে সময়মতে ঋণ পৰিশোধ কৰে তেতিয়া আপোনালোকে তৃতীয় কিস্তিত লাভ কৰিব পাৰিব পঞ্চাছ হাজাৰকৈ টকা আৰু আবেদন কৰিবৰ বাবে শীঘ্ৰেই যোগাযোগ কৰিব লাগিব পৌৰসভা তথা আপোনাৰ নিকটৱৰ্তী পৌৰ নিগমৰ কাৰ্যালয়ত আৰু পি এম ছেভানিধি ডট মহুৱাছ ডট গভ ডট ইন ৱেবছাইটৰ জৰিয়তেও লাভ কৰিব পাৰিব বিতং তথ্য তথা আবেদন কৰিব পাৰিব এই মুহূৰ্তত ভাৰত চৰকাৰে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে পদ পথৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ বাবে